হে ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে। ফ্ৰেণ্ডসকল, আজি আমি আলোচনা কৰিম প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ বিষয়ে। এই যোজনা কি আৰু ইয়াৰ পৰা আপোনালোকৰ কি উপকৃত হ'ব, সেই বিষয়ে সবিশেষ আলোচনা কৰিম। ফ্ৰেণ্ডসকল, প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা হ'ল শিশুসকলৰ বাবে, মানে শিশু আৰু মাতৃৰ সুস্বাস্থ্যৰ বাবে এই যোজনাটো ওলাইছিল প্ৰধানমন্ত্ৰী ডাঙৰীয়াই। তো ফ্ৰেণ্ডসকল, ইয়াৰ পৰা কি হ'ব, প্ৰতিজন শিশুৱে লাভ কৰিব 5,000 টকা। আৰু ইয়াতে আপোনালোকে কেনেকৈ আবেদন কৰিব তাৰ বাবে মই নেক্সট জনাই দিম। তো ফ্ৰেণ্ডসকল, ইয়াৰ পৰা কি হ'ব, 2017 চনৰ 1 জানুৱাৰীৰ পৰা আৰম্ভ কৰি যিসকল শিশুৱে জন্মগ্ৰহণ কৰিছে সেইসকল যি শিশুৱে কিন্তু 5,000 টকা লাভ কৰিব। ইয়াতে চাওক লিখা আছে, 1 জানুৱাৰী 2017ৰ পৰা যিসকল ল'ৰা ছোৱালীয়ে মানে জন্মকৰণ কৰিছে সেইসকল ল'ৰা ছোৱালীয়ে 5,000 টকা লাভ কৰিব। এককালীনভাৱে বিজেপি চৰকাৰে এই সুবিধাটো শিশুসকলৰ কাৰণে লৈ আছে। ফ্ৰেণ্ডসকল, এই বিষয়ে যদি আপোনালোকে সবিশেষ জানিব বিচাৰে তেনেহ'লে কি কৰিব? আৰু ফ্ৰেণ্ডসকল, এই যিটো হেৰি নিউজ, এইটো যাতে আপোনালোকে কেতিয়াও ফেক বুলি নাভাবে, আৰু মই নেক্সটৰ ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম যে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব। চ' ফ্ৰেণ্ডসকল, এতিয়া কথাটো হ'ল যে বহুত সংখ্যক ফ্ৰেণ্ডে মানে ক'ব যে এই নিউজটো ফেক। তো ফ্ৰেণ্ডসকল, আপোনালোকে ইয়াৰ সবিশেষ অসমীয়াত জানিবলৈ আপোনালোকে কি কৰিব, আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব। অ'পেন কৰি জাষ্ট আপোনালোকে কি কৰিব, ইয়াতে জাষ্ট চাৰ্চ কৰি দিব প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা বুলি। আপোনালোকে ইয়াতে মানে চাৰ্চ কৰি দিলে হ'ল, অসমীয়াত আপোনালোকে লিখি চাৰ্চ কৰি দিব। তাৰপিছত আপোনালোকে কিন্তু সকলোখিনি ডিটেইলছ পাই যাব। মই যেনেকুৱাকৈ লিখিছোঁ প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা, লিখাৰ পিছত আপোনালোকে পোনপ্ৰথমে ইয়াতে চাওক লিখা আছে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা। ইয়াতে আপোনালোকে এই লিংকত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে কিন্তু পেজটো খোল খাই যাব, খোল খাই আছে। চ' ফ্ৰেণ্ডসকল, খোল খোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে কিন্তু সকলো ডিটেইলছ ইয়াতে ভালকৈ পাই যাব। চ' ফ্ৰেণ্ড, ইয়াক এতিয়া আপোনালোকে নিশ্চয় ভালকৈ দেখা পাইছে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা আপোনালোকে নিশ্চয় দেখা পাইছে। চ' ইয়াতে কোনসকল ব্যক্তি ইয়াতে 5,000 টকা পাব, একাউণ্টত কিন্তু এই টকাখিনি জমা কৰা হ'ব। দেশৰ আৰ্থিকভাৱে দুৰ্বল পৰিয়াল গৰ্ভিত মহিলাসকলৰ বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে কেন্দ্ৰীয় চৰকাৰে। গৰ্ভৱতী মহিলা আৰু পৰিয়ালৰ প্ৰথমটো সন্তানৰ বাবে কেন্দ্ৰীয় চৰকাৰে ৰূপায়ণ কৰিছে এক কল্যাণ আঁচনি প্ৰধানমন্ত্ৰী মাতৃযোজনা। শীঘ্ৰ আঁচনিৰ জৰিয়তে একাউণ্টত 5,000 টকা নগদ পুঁজি জমা হ'ব। তো ফ্ৰেণ্ডসকল, এই যিটো যোজনা, এই যোজনাত কিন্তু সকলো ল'ৰা ছোৱালীয়ে 5,000 টকা লাভ কৰিব। চ' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকৰ এই যিটো নিউজ, এই নিউজটো পাই ভাল পাইছে। আৰু ইয়াৰ পৰা সবিশেষ জানিবলৈ আপোনালোকে এই যিটো লিংক বা মই যেনেকুৱাকৈ দেখুৱাই দিলোঁ প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা লিখি আপুনি যিকোনো চাৰ্চ বক্সত চাৰ্চ কৰিলে কিন্তু সকলো আপোনালোকে পাই যাব। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে এই তথ্যখিনি ভাল পাইছে। আৰু নেক্সটত মই এটা ভিডিঅ' বনাম, যিটো ভিডিঅ'ত দেখুৱাই দিম যে আপোনালোকে এই যোজনাৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব। মই আজিৰ এই ভিডিঅ'টোত সকলো ডিটেইলছ দেখুৱাই দিলোঁহেঁতেন, কিন্তু কিছুসংখ্যক মানুহ আছে, ভিউৱাৰ আছে, যিসকলে ফেক বুলি সদায় কৈ থাকে। সেইকাৰণে কিন্তু মই বাকী ডিটেইলছখিনি এই ভিডিঅ'টোত মানে আপোনালোকক দেখুওৱা নাই। চ' ফ্ৰেণ্ডসকল, আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে নিশ্চয় কমেণ্টত জনাই দিব যে নেক্সট ভিডিঅ'টো লাগে, তেনেহ'লে মই নেক্সট ভিডিঅ' বনাম। তো ফ্ৰেণ্ডসকল, যদি আপোনালোকৰ নেক্সট ভিডিঅ'টোত লাগে তেনেহ'লে এই ভিডিঅ'টো এতিয়া লাইক কৰক, আৰু লগতে এতিয়াই আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যাতে আপুনি মোৰ নেক্সট ভিডিঅ'টো আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যনৰ জৰিয়তে পাই যায়। চ' ফ্ৰেণ্ডসকল, আজিলৈ ইমানে, বাই বাই।